পৰিত্ৰাণৰ পথৰ সন্ধান বিজেপি বিধায়কৰ পুনৰ জনাৰুখৰ সন্মুখীন হোৱাৰ পৰা হাত সাৰিবলৈ বিধায়িনী দলৰ বৈঠকত ললে কেইবাটাও সিদ্ধান্ত নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদ আন্দোলনে এক প্ৰকাৰে শংকিত কৰি তুলিছিল বিজেপি বিধায়কসকলক ঠায়ে ঠায়ে জনাৰুখৰ সন্মুখীন হৈছিল শাসকীয় দলৰ বিধায়কসকল এক প্ৰকাৰে সমষ্টিয়ে এৰিব লগা হৈছিল একাংশ বিজেপি বিধায়কে এনে পৰিস্থিতিৰ পৰা পৰিত্ৰাণ বিচাৰি একাংশ বিজেপি বিধায়কৰ দাবীত শনিবাৰে অনুষ্ঠিত কৰা বিজেপি বিধায়িনী দলৰ বৈঠকে ললে কেইবাটাও সিদ্ধান্ত সংবিধান সংশোধন কৰি হলেও অসমীয়া ভাষা সুৰক্ষাৰ আহ্বান অসম চুক্তিৰ 6 নং দফা শীঘ্ৰে ৰূপায়ণ 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বিধায়িনী দল ভাষাটোৰ প্ৰতি যাতে কেতিয়াও ভাবুকি নাহে অসম চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰীয় চৰকাৰলৈ সংবিধান সংশোধন কৰি হলেও অসমীয়া ভাষা সুৰক্ষিত কৰিব লাগে বুলি আজি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অসম চুক্তিৰ 6 নম্বৰ দফাটো অতি শীঘ্ৰে কাৰ্যকৰী কৰিবৰ কাৰণে আজি বিধায়িনী দলৰ সভাই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক দায়িত্ব অৰ্পণ কৰে 6 জনগোষ্ঠীক আমি জনজাতিকৰণে হওক বা তেওঁলোকৰ উত্তৰণৰ কাৰণে আমি এক সিদ্ধান্ত দিছো যে এইটো কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সমান্তৰালকৈ প্ৰতিবাদৰ নামত চলোৱা দুষ্কৃতিকাৰীৰ বিৰুদ্ধে কঠোৰ হবলৈ আহ্বান বিধায়িনী দলৰ লগতে অসম চুক্তিৰ 7 নং দফা অনুসৰি অৰ্থনৈতিক উন্নয়ন নিবনুৱাক সংস্থাপন নিযুক্তিৰ আহ্বান বিধায়িনী দলৰ দুষ্কৃতিকাৰীয়ে পৰিকল্পিত ষড়যন্ত্ৰে আমাক টার্গেট কৰি লৈ পেলাই যিখিনি পদক্ষেপ লৈ আছে তাৰ বিপৰীতে কঠোৰ পদক্ষেপ ল'বৰ কাৰণে আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ নিবনুৱাসকলক সংস্থাপিত কৰিবৰ কাৰণে আমি চৰকাৰক সিদ্ধান্ত ল'বলৈ আহ্বান জনাইছোঁ দলৰ বিধায়কসকলৰ হোৱা ভুল ত্ৰুটি স্বীকাৰ কৰি এটা ভাল পৰিৱেশ পৰিস্থিতিৰ অপেক্ষাত বিধায়িনী দল আমাৰ ভুলকুটি নাই হোৱা বুলি নকওঁ যে এই সময়ছোৱাৰ ভিতৰত কিছু ভুলকুটি আমাৰ হৈছে হয়তো আমাৰ ব্যৱহাৰ পাতি কাৰোবাৰ ক'ৰবাত গণ্ডগোল হৈছে আপোনালোকে অপেক্ষা কৰক নিশ্চয় এটা পৰিৱৰ্তন কম দিনৰ ভিতৰতে দেখা পাব আনহাতে নলবাৰীৰ দৰে ৰাজ্যৰ আন প্ৰান্ততো শান্তি সমদল উলিওৱা হ'ব বুলি মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ এনেকুৱা কাৰ্যসূচী আমি ইতিমধ্যে আৰু 5 ঠাইত কৰাৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ অহা 27 তাৰিখে জাগিৰোড অঞ্চলতো তেনেকুৱা এখন শান্তি আৰু প্ৰগতিৰ সমদল হ'বগৈ আৰু সেই শান্তি আৰু প্ৰগতিৰ সমদল আগন্তুক দিনত ধেমাজিতে হওক বা লখিমপুৰতে হওক বা তেজপুৰতে হওক বা তিনিচুকীয়াত কৰাৰ কাৰণেও আমাক তিনিচুকীয়াৰ বিধায়কসকলে আমাক যোৱাকালি আহ্বান জনাইছে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ